নমস্কাৰ মই এপলিনা টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত অন্যতা খবৰ লৈছো ইতিমধ্যে 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ অন্ত পৰিছে প্ৰচাৰৰ অন্ত তেতিয়া ৰাজনৈতিক নেতাসকলে ইতিমধ্যে নিজৰ কামত লাগি গৈছে এবাৰ দেশৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে প্ৰচাৰৰ পিছত কি কৈছে কি কৰিছে যেতিয়া 1 জুনত অন্তিমটো নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু 1 জুনৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পূৰ্বে কালিৰ দিনটো ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ অন্ত পৰিছে এই নিৰ্বাচনী প্ৰচাৰ অন্ত পৰাৰ লগে লগে এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বহিছে ধ্যানত 45 ঘণ্টাৰ বাবে ধ্যানত বহিছে দেশৰ প্ৰধানমন্ত্ৰী গৰাকী নিৰ্বাচনী প্ৰচাৰ শেষ কৰি এবাৰ ধ্যানত বহিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 75 দিনত 206 আৰু অধিক ৰেলি কৰি এতিয়া ধ্যানত বহিছে প্ৰধানমন্ত্ৰী গৰাকী 45 ঘণ্টীয়া দীঘলীয়া ধ্যান আৰম্ভ কৰিছে নৰেন্দ্ৰ মোদীয়ে বৃহস্পতিবাৰে কন্যাকুমাৰীৰ বিবেকানন্দ শিলা স্মাৰকত ধ্যানত বহিছে প্ৰধানমন্ত্ৰী গৰাকী 30 মেৰ সন্ধিয়াৰ পৰা 1 জুনৰ সন্ধিয়ালৈকে প্ৰধানমন্ত্ৰী গৰাকী বহিব ধ্যানত আৰু এই ধ্যানত বহি থকাৰ সময়ছোৱা তেওঁ সকলো নিয়ম নীতি অৱলম্বন কৰিব স্বামী বিবেকানন্দই ধ্যান কৰা সেই একে ঠাইতে ধ্যানত মগ্ন হৈছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী ধ্যান মণ্ডপত দিনে নিশাই ধ্যান কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 45 ঘণ্টাৰ প্ৰতিটো সময়ে তেওঁ কেৱল ধ্যানত মগ্ন থাকিব আৰু এই ধ্যানক লৈ এতিয়া 2000 নিৰাপত্তাৰক্ষীয়ে পহৰা দি আছে প্ৰধানমন্ত্ৰীগৰাকীক নিৰ্বাচনী প্ৰচাৰ শেষ কৰিয়েই ধ্যানত বহি পৰিছে এতিয়া প্ৰধানমন্ত্ৰীগৰাকী 1 জুনত যিহেতু দেশত লোকসভা নিৰ্বাচনৰ অন্তিমটো নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই নিৰ্বাচনৰ অন্তিমটো নিৰ্বাচনৰ পূৰ্বে ইতিমধ্যে কালিৰ দিনটোতে নিৰ্বাচনৰ অন্ত পৰিছে যিহেতু বুধবাৰৰ দিনটোতে আৰু তাৰ পিছৰে পৰা কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেধৰণে ধ্যানত মগ্ন হ'বলৈ আগবাঢ়িছে 45 ঘণ্টাৰ বাবে তেওঁ ধ্যানত বহিছে এতিয়াও তেওঁ কালিৰ দিনটোৰ পৰাই সকলো পূজা পাৰ্বণ আৰম্ভ কৰি সকলো পূজাৰ জৰিয়তে সকলো বৈদিক ৰীতি নীতিৰ জৰিয়তে তেওঁ ধ্যানত মগ্ন হৈছে আৰু সেই কালিৰ দিনটোৰ পৰা তেওঁ যি ধ্যানত মগ্ন হৈছে 45 ঘণ্টাৰ বাবে সেই সময়খিনি নিৰ্দিষ্ট সময়খিনিৰ বাবে তেওঁ অন্ন সেৱন নকৰে পানী সেৱন নকৰে সকলো ৰীতি নীতি মতে তেওঁ এই ধ্যানত মগ্ন থাকিব ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কন্যাকুমাৰীৰ যি স্থানত ধ্যানত বহিবলৈ গৈছে সেই স্থানত এতিয়া হাজাৰ হাজাৰ নিৰাপত্তাৰক্ষী নিয়োগ কৰা হৈছে 2000 নিৰাপত্তাৰক্ষীৰ পহৰাৰ মাজত এতিয়া কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী এতিয়া ধ্যানত বহিছে সমগ্ৰ দেশবাসীৰ কুশল মংগলৰ অৰ্থে আৰু ৰাজনৈতিক প্ৰেক্ষাপটত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে যাতে সফলতা অৰ্জন কৰিব পাৰে দেশবাসীৰ বাবে যাতে হিতৰ বা উন্নয়নৰ কাম যাতে কৰিব পাৰে তাৰ বাবে এতিয়া দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেধৰণে ধ্যানত মগ্ন হোৱা পৰিলক্ষিত হৈছে আৰু বহু ক্ষেত্ৰত আমাৰ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক দেখিবলৈ পোৱা যায় খুবেই এটা ধাৰ্মিক এগৰাকী ব্যক্তিৰ দৰে তেওঁ দেখিবলৈ পোৱা যায় ধাৰ্মিক এগৰাকী ব্যক্তিৰ ৰূপত তেওঁ কথিত সময়তে দেখিবলৈ পোৱা যায় যিহেতু তেওঁৰ নিৰ্বাচনী প্ৰচাৰৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছিল তেওঁ পূজা পাৰ্বণ কৰি আৰু মন্দিৰ দৰ্শন কৰিহে তেওঁ নিৰ্বাচনী প্ৰচাৰত নামি পৰিছিল আৰু ইতিমধ্যে যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে 75 দিনত 206টাকৈ ৰেলীত অংশগ্ৰহণ কৰিছে 2024ৰ লোকসভা নিৰ্বাচনক লৈ ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছিল দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক প্ৰতিটো প্ৰান্ততে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ অন্তত এইবাৰ নিৰ্বাচনী প্ৰচাৰ যিহেতু অন্ত পৰিছে নিৰ্বাচনী প্ৰচাৰৰ অন্ততে 45 ঘণ্টীয়া দীঘলীয়া ধ্যানৰ বাবে ইতিমধ্যে সাজু হৈ উঠিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু কন্যাকুমাৰীৰ বিবেকানন্দ শিলা স্মাৰকত তেওঁ ধ্যান কৰিছে আৰু এই কন্যাকুমাৰীৰ যি বিবেকানন্দ শিলা স্মাৰক বুলি কোৱা হয় আচলতে স্বামী বিবেকানন্দই সেই স্থানতে ধ্যান কৰিছিল আৰু সেই স্থানতে ধ্যান কৰাৰ কথা ইতিমধ্যে সকলোৱে জ্ঞাত দেশবাসীক জ্ঞাত আৰু সেই স্বামী বিবেকানন্দৰ নামতে সেই কন্যাকুমাৰীৰ স্বামী বিবেকানন্দই ধ্যান কৰা স্থানটোকে বিবেকানন্দ শিলা স্মাৰক বুলি উল্লেখ কৰা হয় আৰু সেই শিলা স্মাৰকতে এতিয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ধ্যানত মগ্ন হৈছে আৰু ধ্যানত মগ্ন হৈ থকা এই বিশেষ সময়ছোৱাত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কোনো ধৰণৰ অন্ন সেৱন নকৰে বুলি জানিবলৈ পোৱা গৈছে অন্ন তেওঁ গ্ৰহণ নকৰে বা পানীও তেওঁ সেৱন নকৰে বুলি ইতিমধ্যে জানিবলৈ পোৱা গৈছে জল অন্ন সকলো গ্ৰহণ নকৰাকৈ এই নিৰ্দিষ্ট সময়খিনিত 45 ঘণ্টীয়া যাতে তেওঁৰ ধ্যান সফল হয় তাৰ বাবে সমগ্ৰ দেশবাসীয়ে প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতিগৰাকী শুভাকাংক্ষী এতিয়া শুভেচ্ছা দিছে আশীৰ্বাদ দিয়া দেখিবলৈ পোৱা গৈছে আৰু এই স্বামী বিবেকানন্দ শিলা স্মাৰকত এতিয়া দেখিবলৈ পোৱা গৈছে 2000 নিৰাপত্তাৰক্ষীৰ নিৰাপত্তা বেষ্টনীৰ মাজত 45 ঘণ্টীয়া ধ্যান সফল কৰিবৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে ইতিমধ্যে ধ্যানত মগ্ন হৈছে।